প্ৰিয়দৰ্শক আহক আজি এই ভিডিঅ'টিৰ দ্বাৰা আমি টগ' দেশৰ বিষয়ে জানো টগ' হ'ল এটি সৰু দেশ যিটো আফ্ৰিকাৰ আফ্ৰিকা মহাদেশত আছে ইয়াৰ টগ' দেশৰ অ অফিচিয়েল যিটো চৰকাৰী নাম সেইটো হ'ল টগলিছ ৰিপাব্লিক মানে টগলিছ ৰিপাব্লিকটো হ'ব গণতন্ত্ৰৰ দৰে ঠিক আছে বৰ্ডাৰ আছে ইহঁতৰ ঘানা বেনিন বুৰকিনা ফাছৰ লগত অফিচিয়েল লেংগুৱেজেছ ইহঁতৰ আছে ফ্ৰেন্স আৰু য়ৌবা আৰু ইহঁতৰ মানে টগ' দেশৰ কেপিটেলটো হ'ল লোম ৰিকগনাইজ ৰাষ্ট্ৰীয় ভাষাটো হ'ল ইউ কাবিয়ে ডেমনিম ইহঁতক জনা যায় টগ টগলিছ বুলি আৰু টগ' দেশে স্বাধীনতা লাভ কৰিছিলে ফ্ৰান্সৰ পৰা সাতাইছ এপ্ৰিল ঊনৈছশ ষাঠি চনত টক' দেশৰ কাৰেঞ্চি বা মুদ্ৰা হ'ল ৱেষ্ট আফ্ৰিকান চি এফ এ ফ্ৰেংক চমুকৈ সিহঁতে ফ্ৰেংক বুলি কোৱা হয় ফ্ৰেংক কাৰণ ফ্ৰেন্সৰ প্ৰ প্ৰভাৱ বহুত বেছি তাত কাৰণ ফ্ৰেন্সে তাতে কলনী বনাই সিহঁতক ৰুল কৰিছিলে সেইবাবে ফ্ৰেঞ্চৰ প্ৰভাৱ বহুত বাছি সেইকাৰণে এতিয়াও সিহঁতৰ অফিচিয়েল লেংগুৱেজ ফ্ৰেঞ্চ হয় ফ্ৰেঞ্চ হয় আৰু সেই মুদ্ৰাটো সেই ফ্ৰেন্সৰ মুদ্ৰাই ব্যৱহৃত হয় যাক আমি কোৱা হয় চি এফ এ ফ্ৰেংক যোৱাদিও এইটো সম্পূৰ্ণৰূপে ফ্ৰান্সৰ নহয় মানে তেওঁ অলপ হ'লেও সিহঁতৰ প্ৰভাৱ আছে ঠিক আছে গভৰ্ণমেণ্ট হ'ল ইউনিটেৰী ওৱান পাৰ্টি প্ৰেছিডেঞ্চিয়েল ৰিপাব্লিক ওৱান পাৰ্টী য'ত অকল এটাই পাৰ্টি থাকে আৰু প্ৰেছিডেঞ্চিয়েল ৰিপাব্লিক মানে য'ত যদিও সেইটো গণতন্ত্ৰ বুলি কোৱা হয় কিন্তু তাত অকল এটাই থাকে পাৰ্টী ওৱান পাৰ্টী ইউনিটেৰী আৰু প্ৰেছিডেণ্টো হেড থাকে কিন্তু আমাৰ ভাৰতত প্ৰেছিডেণ্ট যদিও হেড বুলি কোৱা হয় কিন্তু মেইন কামটো প্ৰাইম মিনিষ্টাৰে কৰে ঠিক আছে গতিকে প্ৰেছিডেণ্টক ফুলৰ কেইবা বুলি কোৱা হয় এই বতাত যে ফুলবোৰ থৈ থৈ দিয়ে উপাসনা কৰিবলৈ তেনেকুৱা ধৰণৰ কোৱা হয় লেজিছ্লেচাৰ হ'ল সিহঁতৰ নেশ্যনেল এচেম্বলি সিহঁতৰ কলিং ক'ড তাৰপৰা যদি ফোন আহে প্লাছ টু টু এট থাকিব যেনেকৈ আমাৰ প্লাছ নাইন ওৱান থাকে প্ৰেছিডেণ্ট বৰ্তমান ফাউৰে নাচিন বে ঠিক আছে প্ৰাইম মিনিষ্টাৰ বৰ্তমান হ'ল কমি চেলম ক্লাজাও এক এজ অফ টুৱেণ্টি টুৱেণ্টি আৰু সিহঁতৰ তগো দেশৰ প্ৰাইম প্ৰেছিডেণ্ট ৰাষ্ট্ৰপতিজন হ'ল এইজন ঠিক আছে এইজন হ'ল তেওঁলোকৰ প্ৰেছিডেণ্ট আমাৰ যেনেকৈ ৰামনাথ কোবিন্দ থেংক ইউ ফৰ ৱাটিং দ্য ভেডিঅ'